তাতোতকৈ আৰু মহিমা জগতত একো প্ৰকাশ হ'ব নালাগে ভাগৱত ধৰ্মৰ গতিকে সেই পৰীক্ষিত সেই পৰীক্ষিত গতিকে পৰীক্ষিতে ব্ৰহ্মত সমাধি হোৱাৰ আগে আগে মই ধন্য মই কৃপা মোৰ এনেকুৱা তেনেকুৱা তেনেকুৱা তেনেকুৱাকৈ পৰীক্ষাতে নিজৰ যশ গাই থাকোঁতেই দেখিলে শুকদেৱে কান্দিছে শুকদেৱৰ দুই ধাৰে চকু পানী ওলাই আহিছে কাৰণ পৰীক্ষিত মই ভাগৱত তোমাক কোৱা নাই নহয় গুৰুদেৱ মোক কোৱা নাই ভাগৱত আপুনিতো মোকহে ভাগৱত কৈছোঁ বুলি কৈ আছে পৰীক্ষিত নিমিত্ত মাত্ৰ লোকৰ উপকাৰ আকৌ কঢ়ি পঢ়ি লোকৰ তৰুকৰ সংসাৰ মই পৰিষিত তোমাক কোৱা নাই তুমি নিমিত্ত মাত্ৰ তুমি উপলক্ষা নিয়ে ভাগৱত কাক কৈছে দেৱঋষিসকলক কৈছে নেকি বোলে নাই কোৱা ৰাজৰিষিসকলক কৈছে বোলে নাই কোৱা ব্ৰহ্ম ঋষিসকলক কৈছে বোলে নাই কোৱা যেনে ভাগৱত আপুনি কাক কৈছে কি গুৰুদেৱ আপুনি যেনে ভাগৱত মোক কোৱা নাই কাক কৈছে নষ্ট ভৈলোক কলি পাপ সাগৰত অ ইয়াতে কঢ়িলোঁ শাস্ত্ৰ তোমাৰ আগত কেলে কৈছো মই তোমাৰ আগত পৰি কি নেকি দেখিব নোৱাৰি লোকৰণিকা আৰ কৃপাই আনিয়া শাস্ত্ৰ কৰিলোঁ প্ৰচাৰ পৰিঠিত মই এই ভাগৱত পিতৃ প্ৰদত্ত ভাগৱত মোৰ পিতৃ ব্যাসদেৱে জগতৰ জীৱ সমুদায় তৰিবৰ কাৰণে নৰসমস্তৰ উদ্ধাৰৰ কাৰণে এই ভাগৱত গোট থৈছে জন্মসূত্ৰে মই মোৰ ধৰ্ম পিতৃ মহাদেৱ দেৱাদিদেৱ যোগাধিপতি সদাশিবৰ পৰা মই এই ভাগৱত পুষ্ট গ্ৰহণ কৰিছোঁ আৰু ধৰ্ম পিতৃৰ পৰা সেই ভাগৱত গ্ৰহণ কৰিছোঁ জগতৰ জীৱ সমুদায়ৰ কল্যাণৰ কাৰণে আৰু বেদব্যাস মহ নিশী পিতৃদেৱে মোক জগতৰ কল্যাণৰ কাৰণে ভাগৱত দিছে আৰু মই বিচাৰি ফুৰিছিলোঁ এটা সুবিধা ভাগৱত কেতিয়া মই কেনেকৈ কাক প্ৰসৱ কৰি ক'ম সেই সুবিধাটো মই পালোঁ তোমাৰ যোগেদি তুমি মহাভাগৱত তোমাতো কহিব সেই শাস্ত্ৰ তুমি আকৌ শুনিবাৰ মাত্ৰ নামঘোষাত পাইছা আপোনাক গতিকে এই ভাগৱত শুনাৰ বাবে যোগ্য লোক পৃথিৱীতপূৰ্ণ আছিল তোমাৰ বাহিৰে সেইকাৰণে মই দেখিব নোৱাৰিটো লোকৰ নিকাৰ মই জগতত ভাগৱত ক'বৰ কাৰণে লোকৰসকলৰ জনসাধাৰণৰ যিটো নিকাৰ যিটো দুখ যাতনা জন্ম হৈছে মৰিছে মৰিছে জন্ম হৈছে সংসাৰ যাত্ৰাত সংসাৰ চক্ৰত চিৰকাল ভ্ৰম তুঙাত ভৈলবোধ একোবে প্ৰকাৰে সুখ শান্তি নাই নিজে নিজো কাৰোবাক প্ৰণত পালক তোমাৰ চৰণে লৈ লুহোৱা বেচৰণ সুখ ভয় মৃত্যু যিমতে গোচয় ৰক্ষা কৰা নাৰায়ণ সুখ ভয় মৃত্যুত জৰা তাপ ব্যাধিত জীৱ সমুদায় সামাই আছে মই ভাগৱত কওঁ কওঁ ভাবি আছো কাক কম দেখিব নোৱাৰি এইটো লোকৰ অধিকাৰ অকৃপায়নিয়া শাস্ত্ৰ কৰিলো প্ৰচাৰ কেলে কৰিছো উদ্দেশ্য কি আকাশ ভনী কলি যোগে যতলোক তাকে শুনি ভনীফলি যোগেজন লোকক মহাসোখে গৃহতে থাকিয়া পাৱে মোক মহাসুখে গৃহতে থাকিয়া পাৱে মোক কেইবুলি কৈ ভগৱান মহাৰাজ সুখদেৱ কান্দিব লাগিলে সুখে হুক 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 হুককৈ কন্দা দেখি পৰিষিতৰ কিন্তু কান্দোন শেষ হৈছে ইতিমধ্যে পৰিষিত অকণমান মানুহ কন্দা নাই পৰিখিতৰ ব্ৰহ্ম জ্ঞান আহিছে হাঁহি মুখে পৰিখিতে সুখদেৱক পুনৰ সুধিছে গুৰুদেৱ আপুনি কন্দাৰ কাৰণটো মোক ক'ব লাগিব আৰু যেতিয়ালৈকে আপুনি নকয় মই কিন্তু পৰস্থানলৈ পৰমাত্মাৰ ওচৰলৈ গতি নকৰিম মোক ক'ব লাগিব আপুনি কিয় কান্দিছে বাপসকল আপোনালোকেও কান্দিব শুক দেৱে কিয় কান্দিছে কথাটো কওক ক'লে আমাৰ সেইকাৰণে আমি কৈছোঁ বা সব আমি আমাক ভাগৱত ক'বলৈ মাতিব নালাগে বা আমি সঁচাকৈয়ে ভাগৱত ক'ব যোগ্য নহয় লোকৰণিকাৰণ দেখি পৰম ব্যৰ্থিত ভৈলা চিত ৰাজা কবুলন্ত শুনামৰীক্ষিত ৰাই যেন মোৰৰ মনে বিৱৰণিত আবেদৰৰ ৰহস্যইটো মহাভাগ অৰ্থ শাস্ত্ৰ কলে যোগে কৰে লেদেটা বেদৰৰ ৰহস্যইটো মহাভাগৱতঃ শাস্ত্ৰ পৃথিৱীত কৰিলো বেকটত জগতপৰ ৰমগুৰু ঈশ্বৰ কৃষ্ণক যিটো ব্ৰহ্মা হৰে সেৱে অবিচ্ছেদ কলিত বহুতে তাৰিব পাষন্দে কৰিব বুদ্ধিভেদ এইটোৱেই অভিপ্ৰায় মই এইদৰে বেদ মোক বেদব্যাসে দিলে মোৰ পিতৃ প্ৰদত্ত্ব ধৰ্মীতি সদাশিবই মোক এইদৰে মহাতত্ত্ব উপদেশ দিলে এয়া মই মোৰ প্ৰাৰভ্য জন্মৰ কৰ্মফল হিচাপে মই হৃদয়ত অৱগাষন কৰি লৈ আহিলোঁ আগৰবাৰ এই ভাগৱত জগতত মই বিচাৰি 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 সময় উলিয়াই তোমাক উপলক্ষা নিমিত্তমাত্ৰ পৰীক্ষিত নিমিত্তমাত্ৰ লোক উপকাৰ আকৌ কিবি পঢ়ি লোক দুৰ্গ সংসাৰ তোমাক উপলক্ষ কৰি ভাগৱত ক'লোঁ ৰাজৰিষিয়ে শুনিলে দেৱঋষিয়ে শুনিলে ব্ৰহ্ম ঋষিয়ে শুনিলে ভাগৱত তুমি যাবলৈ ওলালা মোৰ ভয় লাগিছে এতিয়া ভাগৱত কোনে ৰাখিব কাক লৈ ভাগৱত ক'ম এই ৰাজৰিষিয়ে লিখিব নোৱাৰে জানোৱেই ৰজাক খৰণ দিওঁ ৰজাই কথা বতৰা লৈ আমাৰ পৰা আমাক ক্ষমা কৰি ৰজাই যাত্ৰা আৰম্ভ কৰে এই অভিমান জন্ম কৰ্ম বৰ্ণাশ্ৰম কুল আদি যত উত্তম বুলীয়া গৰ্ব নোপোজে মূনত গৰ্ব শূন্য শুইীয়া যিটো হৰিক পূজয় জানিবাসে সিজন হৰিৰ প্ৰিয় হয় এওঁলোক নিজে মদৰ গৰ্বী ৰজাক শৰণ ভজন দিওঁ ৰজাই আমাক সেৱা কৰি যাত্ৰা আৰম্ভ কৰে আমাতকৈ কোন ৰাজৰিষি দেৱ সমাজ দেৱসকলে আমাক সেৱা কৰে বৃহস্পতিকে প্ৰমুখ্য যিসকল দেৱ ঋষি নাৰদকা আদি কৰি দেৱতাসকলে আমাক মান্যতা দিয়ে গতিকে দেৱতাই আমাৰ অনুমতি নহ'লে একো কাম কাৰ্যকিদ্ধি নকৰে গতিকে আমি দেৱঋষি সুন্ত সমাধিত ব্ৰহ্ম আপুনি সাক্ষাৎ বেদব্যাসকে প্ৰমুখ কৰি যিসকল ব্ৰহ্ম ঋষি আছিল বৈশিষ্ট্য আদি যিসকল ব্ৰহ্ম ঋষি আছিল পিছত বিশ্বামিতও ব্ৰহ্ম ঋষি হ'ল এইসকলে সুন্ত সমাধিত ব্ৰহ্ম আপুনি শাকাত হৰি হোম চান্তে এই বুলি কোৱাৰ লগে লগে বিষ্ণু আহি সাক্ষাৎ হ'ব এনেকুৱা ব্ৰহ্ম জ্ঞানী এইসকলৰ ইমান অভিমানী এইসকলে ভাগত ৰাখিব নোৱাৰে মই চিন্তা কৰিলোঁ ভাগত গুণে ৰাখিব এতিয়া সেইকাৰণে তোমাৰ পিছফালে ল'ৰা এটা বহিছে অপবিত্ৰ সূত জাতি জগতে প্ৰখ্যাত নিজকে বৰ হীন বুলি ভাবে নিজকে নিজ বুলি ভাবে অকুলহীন বুলি ভাবে চালো এই ব্ৰহ্ম সমাজত দেৱ সমাজত ৰাজহ সমাজত এই ঋষি সমাজত ত্ৰিবৰ্গ ঋষি সমাজত এই দেৱ সমাজত ৰাখিব পৰাকৈ এজনে লোক ৰোগ আছে উগ্ৰ সুত আছে তথাপে আঙুলি নিৰ্দেশী বুলিলে আঙুলি নিৰ্দেশ কৰি কৰি মই তেওঁক ভাগৱত কৰিছো তুমি চিন্তা কৰিব নালাগে আৰু মই কেলে কান্দিলো শুনা এতিয়া মহাক আৰু নিক শোকে লোকৰ নিকাৰ দেখি এই লোকসকলৰ নিকাৰ দুখ যাতনা দেখি পৰমৰ ব্যৰ্থিতা ভৰিল চিত ৰাজাকৰ বুলন্ত চাই শুনা পৰি শীতৰাই যেন মূৰৰ মনে বিপৰীত মই ভাগৱত কৰি যিটো আনন্দ পাইছিলো এতিয়া বেজাৰ লাগিছে তাৰ বিপৰীত প্ৰতিক্ৰিয়া এটা হৈছে কাৰণ কাৰণ হ'ল এইটো কি পৃথিৱীত মই এই ভাগৱত যে দিলোঁ এই ভাগৱত বস্তুৰ উদ্দেশ্য হ'ল কি অভিপ্ৰায় সেনেকে আমাৰ কলি যুগৰ লোকসকল উদ্ধাৰ হওক বুলি এই মই কৈছিলোঁ এই ভাগৱত পাই কলি যুগৰ লোকসকল উদ্ধাৰ হওক বুলিয়ে মই ভাগৱত ক'লোঁ কিন্তু জগত পৰমগুৰু ঈশ্বৰ কৃষ্ণৰ কথা মই ক'লোঁ এওঁক ব্ৰহ্মা হৰে সেৱা অবিচ্ছেদ কৰে কেনেকৈ সেৱা কৰে আপুনি বাপ বান্ধৱ সমস্ত আমি ৰাতিপুৱা গধূলিহে সেৱা কৰোঁ কিন্তু ব্ৰহ্মা হৰয় কেনেকৈ সেৱা কৰে শৰণে সপোনে বাইককে বচনে উশাহে নিশাহে ঈশ্বৰৰ কৃষ্ণৰ চৰণত শৰণ লয় আমাৰ দৰে ৰাতিপুৱা গধূলি নহয় এক ক্ষণো নেপাহৰে আপুনি মই এতিয়া ইয়াৰ পৰা যাম কাপোৰ বদলি কৰাৰ লগে লগে কাপোৰ পিন্ধি থাকোঁতেও হয়তো ধুতি পিন্ধি থাকোঁতেও হয়তো আমি ধাই গৰুলৈ মনত পৰিলে গাইলৈ মনত পৰিলে ঘৰলৈ মনত পৰিলে বিষয়লৈ মনত পৰিলে ঈশ্বৰক পাহৰি যাম কোনোবা এজন অঁ বাপ আহিলেগৈ অ বাপ কৃষ্ণ আহিলো তেতিয়াহে ঈশ্বৰৰ নাম মনত পৰিব আমি কোনেও এইদৰে নাম জপত থকা নাই কোনেও নিৰ্গুণ কৃষ্ণৰ নাম শয়নে ভজনে চুৱা শং ভাগৱত সেইদৰে আৰম্ভ হৈছে বাপ কেনেকৈ জানে ভাগৱত চুৱা শং তত্তৰে আৰম্ভ হৈছে ভাগৱত শংখ নাৰায়ণৰ যোগেদি ভাগৱত আহিছে শংস নাৰায়ণ মানে চুৱা হং তুমিয়ে মই ময়ে তুমি এইবিলাক ডাঙৰ কথা বুজাত অসুবিধা জনক কথা ময়ে তুমি তুমিয়ে মই মানে শংস নাৰায়ণ পূৰ্বে আদি নিৰঞ্জনে অনাদিত কইলা অনাদিয়ে অনন্তৰ আগতে কহিলা অনন্তে কঢ়িলা কালপুৰি নাৰায়ণে কালপুৰি কইলা পাছে সূৰ্য নাৰায়ণে সূৰ্য নাৰায়ণে শংস নাৰায়ণত দিলা শংস নাৰায়ণে শ্ৰীনাৰায়ণত থৈলা এই শংস নাৰায়ণে শ্ৰীনাৰায়ণে ক'লে শ্ৰীনাৰায়ণে ব্ৰহ্মাক দিলে ব্ৰহ্মাই নাৰদক নাৰদে ব্যাসক ব্যাসে শোকক নগৰিলে তিলেক লাগি সীতালে সীতালে ভাগি শুকমুখে ভূমিত কৰিলে এই ব্যৱস্থাটো আহিলে গতিকে এই মানে সুসং তত্ত্ব মানে শয়নে ভজনে তুমি মই মই তুমি তুমি মই মই তুমি আমাৰ ল'ৰাবিলাকে পঢ়াসকলে ছাত্ৰ ছাত্ৰীসকলে গম পাব ৰেনেছে নামৰ পৃথিৱীৰ ভিতৰত সবাতকৈ শ্ৰেষ্ঠজন দাৰ্শনিক তেওঁ লেবৰেটৰীটোত তত্তমচী বুলি লিখি থৈছিল তাৰমানে মই যিমানবিলাক পৃথিৱীত জগতত আৱিষ্কাৰ কৰিলোঁ তোমাৰ কাৰণেহে আচলতে তুমিহে মই মই তুমিহে যিবিলাক পৃথিৱীত আছে সেইবিলাকহে আৱিষ্কাৰ কৰিব পাৰিছোঁ নতুনকৈ একো আৱিষ্কাৰ কৰা হোৱা নাই তাৰমানে সকলো তুমি মই মই তুমিহে এই জগতত তুমিয়ে মই মই তুমিহে এইটোহে সত্য গতিকে সেইদৰে আমি একৈছ হাজাৰ ছশ বাৱন্ন বাৰ প্ৰভু কমস্ত ঈশ্বৰৰ নাম গাব পাৰিব লাগে এইটো চুসংত বাৰু যেই কি নহওক জগত পৰমৰ গুৰু ঈশ্বৰৰ কৃষ্ণকৰ যিটো ব্ৰহ্মা হৰে সেইবাবে বিচ্ছেদ ব্ৰহ্মা হৰ বিচ্ছেদ নোহোৱাকৈ সেইবাবে অবিচ্ছেদ কলিতো বহুতে টাংক ভজিব নপাৰিবে পাষণ্ডে কৰিব বুদ্ধিভেদ কলি যুগত বহুতে তেওঁক ভজিব নোৱাৰিব কিলে পাষণ্ডসকলে বুদ্ধিভেদ কৰিব এতিয়া পাখণ্ড কাক বুলিছে অবৈষ্ণৱ বস্তু জলুকা চ পাষণ্ড প্ৰকৃতিতাহা অবৈষ্ণৱ লোকসকলক পাখণ্ড বুলিছে অবৈষ্ণৱ বস্তু জলুকা অবৈষ্ণৱ কাক বুলিছে আৰু বৈষ্ণৱ কাক বুলিছে অবৈষ্ণৱৰ বিপৰীত শব্দ বৈষ্ণৱ বিষ্ণুৰেশে নাম লা বিষ্ণুকে ভ যে বিষ্ণু ব্যতিৰে আন দেৱক ন ভ যে সুখে দুখে লৱয় মুখে বিষ্ণুকুণ নাম কলিত জানিবা সেই বৈষ্ণৱ মহাজন শুওঁতে খাওঁতে উঠোতে বহোতে উশাহে নিশাহে প্ৰভু ভগৱন্তৰ বিষ্ণুৰ নাম কৃষ্ণৰ নাম যি লয় তেওঁক বৈষ্ণৱ বোলে অন্যথা যিসকল অবৈষ্ণৱ গতিকে অবৈষ্ণৱস্তু জলকা স্ব প্ৰাখণ্ড প্ৰকৃতিত আহা আৰু এই বাৰশ খণ্ড ভাগৱত ভাল এই অৱষ্ণৱ যিটো পন্থা যিসকলে অৱষ্ণৱে এই ভাগৱত গ্ৰহণ নকৰিব এই অবৈষ্ণৱসকলে কিন্তু এই ভাগৱতেই হ'বনে এই ভাগৱত গালেই জীৱ তৰিবনে অকল নাম গালেই হ'বনে এই নামেই নাম নহয় আৰু নাম আছে এনেধৰণৰ ক প্ৰশ্ন কৰি এই অবৈষ্ণৱসকলে ভাগৱত ঢাকিবৰ বাবেও প্ৰয়াস কৰিব কিন্তু বহু লোক থাকিব এতিয়া কিমান লোকে ভাগৱত আশ্ৰয় গ্ৰহণ কৰিছে এই পৃথিৱীত যদি আমি জনসংখ্যা উলিয়াওঁ জনসংখ্যা অনুপাতে আমি খুব বেছি খুব বেছি এশ ভাগৰ সাত পাঁচমান ভাগেহে ভাগৱতৰ ওচৰলৈ গৈছোঁ বাকী সৰহভাগেই সাতান্নব্বৈ আঠান্নব্বৈ ভাগেই হয়তো ভাগৱত ধৰ্মৰ পঞ্চানব্বৈ ভাগেই হয়তো ভাগৱত ধৰ্মৰ ব্যতিক্ৰম চলি আছে গতিকে সেই কথাটো ভাবিয়ে কলিত কিন্তু এই ভাগৱত ধৰ্ম ৰক্ষণাবেক্ষণ দিবৰ বাবে বৰ কষ্ট হ'ব বুলি ক তেওঁলোক টীকাজ্ঞ মহাভাগ কলি যুগৰ অৱস্থাটো দেখা পায় পূজা পাতলৰ যিটো জাক জমকতা এইবিলাক সেইসকলে তেতিয়াই গম পায় সেইকাৰণে মোৰ ভাগৱতে কেনেকৈ ৰক্ষণাবেক্ষণ লাভ কৰিব ভাগৱতে কেনেকৈ প্ৰতিষ্ঠা লাভ কৰিব ভাগৱতে কেনেকৈ প্ৰসাৰ লাভ কৰিব এইভাৱেই ভয় পাই টীৰাসমে এই যুগৰ লক্ষণবিলাক দৰ্শন পায় কলি যুগৰ লক্ষণবিলাক দৰ্শন পায় কলিতে বহুততা অংক ভজিবেকো নপাৰিবে পাষন্দে কৰিব বুদ্ধিভেদ বুলি কৈ তেখেতে কান্দিছে আৰু পৰীক্ষিতক এইদৰে কোৱাৰ পিছত আৰু ব্ৰহ্মজ্ঞানী পৰীক্ষিতে তক্ষকৰ স্পৰ্শ অনুভূতি পাই পৰিষিতৰ চৰণতে স্পৰ্শ কৰিছে বুলিছে তক্ষকে আৰু ইতিমধ্যে পৰীক্ষা ক'ব নোৱাৰে বাৰু যে কি নহওক পৰীক্ষিত বৈকুণ্ঠলৈ গ'ল বাৰু যে কি নহওক ভাগৱত দ্বাদশ কন্ধৰ এই বৃতান্তটিৰে বা এই আখ্যানটিৰে আমি ভাগৱতৰ সম্পৰ্কীয় ক'বলগীয়া কথাখিনি ইতিমধ্যে আমি সমাধা কৰি সাধ্যানুসৰি আমি এটা বেদস্তুতিলৈ আগবাঢ়িছোঁ বাপ সমস্ত বেদে নিজেই ক'লে কি ক'লে যে নাহি অৰ্থ সূৰ্যশাস্ত্ৰ ভাগৱত সম তাতে বেদস্তুতি পণ্ডিতৰো মতিভম বেদে আমি জনাত আমি বুজাত এতিয়ালৈকে আমি দহটা অৰ্থ প্ৰকাশ কৰা পাইছোঁ বেদ মানে জ্ঞান বেদ মানে পোহৰ বেদ মানে জ্যোতি বেদ মানে পবিত্ৰ নিকা সৎস্থান বেদ মানে ভগৱন্ত কৃষ্ণ নিজে ঈশ্বৰ নিজে বেদ মানে বেদ ভগৱন্ত ঈশ্বৰৰ মুখে ওলোৱা নিশ্চিত বাণী বেদ মানে শাস্ত্ৰ বেদ মানে ভাগৱত বেদ মানে চাৰি বেদ বুলি আমি যা কওঁ ৰিক্ৰযু সামৰ্থৰ্ব এনেকৈ বেদ মানে নিৰ্মল জলকো বেদ বুলিছে বিদ্যালয়কো পবিত্ৰ বিদ্যালয়কো পঢ়াশালীকো বেদ বুলিছে গতিকে শিক্ষককো বেদ বুলিছে ধৰ্মজ্ঞ পুৰুষকো বেদ বুলিছে আৰু সদৌ শেষত শ্ৰেষ্ঠ তত্ত্ব হ'ল ভাগৱত বা কীৰ্তনত গুৰুজনাই যি বেদশ্ৰুতি লিখিছে ইয়াত বেদবানে শুদ্ধ জীৱ সমুদায়ক বুলিছে বেদবানে ভগৱন্তৰ একান্ত বোকাবিলত জন্ম হোৱা লোকসকলক বেদ বুলিছে আপোনালোকৰ ঠাইখনৰ নাম বোকাবিল নে প্ৰাথমিকখনৰ নাম বোকাবিল গাঁওখনৰ নাম বোকা বিল আৰু প্ৰাথমিকখনৰ নাম বোকা বিল বোকা নহ'লেতো জগতত একো নহয় বোকাতহে পদুম ফুল ফুলে আপুনি ফুল এজোপা ৰুবলৈ হ'লেও বোকা কৰি ৰুব লাগিব কঠীয়া সিঁচিবলৈও বোকা কৰি ৰুব লাগিব সেই আপোনাৰ সেই গছজোপাও কপৌ ফুল ফুলি আছে তাতো আপোনাৰ বোকা অকণমান গোবৰ অকণমান মিছলি কৰি বোকা অকণমান ডেটিয়াই লৈহে বান্ধি দিলে আকৌ বেলেগ গছত ফুল ফুলিব ইত্যাদি পদুম ফুল বোকাতে ফুলে গতিকে বোকাবিল হয়নে বাৰু গতিকে বোকাবিলত থকা যিসকল শৰণীয়া ভজনীয়া ভকত আছে ভকত তত্তটোক সৰ্বতত্ত্ব ভকতক মই গুৰু মানুহ ভকতক গুৰুতে পৰে একোক আনক নাজানো কোনে কৈছে শংকৰদেৱ মহাপুৰুষে কৈছে কাক কৈছে মাধৱদেৱক কৈছে এদিন মাধৱদেৱ মহাপুৰুষক আগুচি ব্ৰাহ্মণ পণ্ডিতসকলে সুধিলে ঐ ঐ ঐ মাধৱ ৰচোঁ মাধৱ ৰো বাচোন ৰ'লে বোলে তোমাৰ গুৰু কোন বোলে কৃপালুগুৰু শ্ৰী শ্ৰী শংকৰদেৱ মহাভাগ আমাৰ গুৰু শংকৰদেৱৰ গুৰু কোন এৰা সেইভাগে আমি ক'ব পৰা নহ'ব গুৰি আহি গুৰুজনক সুধিলেহি যে আমাক ব্ৰাহ্মণ্য মণ্ডলীয়ে এনেকৈ সুধিছিলে আমি এনেকৈ আতুমৰাৰ কথা ক'লোঁ আমাৰ গুৰু কথা ক'বা নহ'ল কেলে মাধৱ তুমি যেন বায়ু আকাশৰ নাহি ভিন্ন ভাৱ আকাশ আৰু বায়ুৰ মাজত যেনেকৈ পাঠ পাৰ্থক্য নাই তেনেকৈ সৰ্বতত্ব ভকতক মই গুৰু মানুহ ভকত গুৰুতে পৰে আনক নাজানো তুমি নিজকে দেখুৱাই নিদিলাকিলে মই তোমাক গুৰু বুলি মোৰ গুৰু ভকত মূৰৰ গুৰু ভকতেহে স্বৰূপ স্বভাৱ যেন বায়ু আকাশৰ নাহি ভিন্ন ভাৱ সৰ্বতত্ত্ব ভকতক মই গুৰু মানুহ ভকত গুৰুতে পৰে মই আনকো নাজানো বুলি যেতিয়া ক'লে তেতিয়া বোলে অ বাপ তেতিয়া মাধৱপুৰুষৰ চকু চুল চলীয়া হ'ল তেতিয়া শংকৰদেৱ মহাভাগে ক'লে শংকৰী গীতাত পাব এইখিনিৰ কথা কি ক'লে অ গুৰু ভাগ্যাৰহী আশয় দেৱত দেও ভাগ্যাৰহী আশয় নামত এই নাম ভাগ্যাৰহী আশ্ৰয় ভক্ততা বুলি ভক্তি কঢ়িলো গুৰুদেউ নাম অমূৰ্তক ভক্ত মূৰ্তি মন্ত গুৰুদেৱ নামৰ চৰণ বুলি ভকতকে কণ্ট এই এতেকে ভকতক হব নেভাগ গুৰুদেৱ নাম মাত্ৰ ভকতকে বুলি মাধৱ শংকৰদেৱে মাধৱ কৈছে গুৰু ভাগী আৰু সিয়া গুৰুত্ত ভকত দেৱত ভাগিছে গুৰু সম্পৰ্কে এতিয়াও আপোনালোকক গুৰু সম্পৰ্কে ক'বলৈ হ'লে এক ডেৰ ঘণ্টা লাগিব শংকৰদেৱ মহাপুৰুষ যে গুৰু হয় অনন্ত কোটি ব্ৰহ্মাণ্ডৰ যে ঈশ্বৰ হয় শংকৰদেৱে ঈশ্বৰে আহি যে শংকৰদেৱ নাম ল'লেহি এই কথা আমি ক'বৰ কাৰণে মোক এঘণ্টা সময় লাগিব মই বিভিন্ন শাস্ত্ৰৰ এঘাৰ বাৰখনমান শাস্ত্ৰৰ উদ্ধৃতি দিম সেই উদ্ধৃতিৰে আমি এনেকুৱা পণ্ডিত নাই যি পণ্ডিতে ক'ব নোৱাৰিব শংকৰ মানুহ বুলি শংকৰ ঈশ্বৰ বুলি ক'বই লাগিব শেষত স্বীকাৰ কৰিব লাগিব আমাক যে শংকৰ মনুষ্য বোধি জে কুৰ্মী নৰা ধৰ্মা তে স্বৰ্্বে নৰ কং জান্তি যাবোধ চন্দ্ৰ দিবা কৰা শংকৰ মনুষ্য বোধি জে কুৰবান্তী নৰা ধৰ্মা তে দৰ্শেন মাত্ৰেন শ্ৰৱস্তে স্নানম আচৰি শংকৰ মনুষ্য বোধি জে কুৰবাতী নৰা ধৰ্মা তে স্বৰ্্বে নৰ কং জান্তি চন্দ্ৰ দিবা কৰা এই বুলি তেওঁ নিজে ঘোষণা কৰিব লাগিব এইবিলাক যুক্তি আমাৰ ওচৰত আছে এইবিলাক শাস্ত্ৰৰ যুক্তি আমাৰ ওচৰত আছে কিন্তু সময় লাগিব দেহ সম্পৰ্কে ক'বলৈও তেনেকৈ নামৰ সম্পৰ্কে ক'বলৈও তেনেকৈ সময় লাগিব কিন্তু ভকতৰ সম্পৰ্কে ক'বলৈ দৰকাৰ নাই আৰু একো উপায় নাপালে আমাৰ দিল বাবৰ কথাটো কৈ দিলেই হ'ব বোলে ভকত এনেকুৱা এজনকে ভকত বোলে অৰবিন্দ সোঁতৰ কথা কৈ দিলে হ'ল আৰু ৰবীন তালুকদাৰৰ কথা কৈ দিলে হ'ল আৰু বেলেগে একো দৰকাৰ নাই বোলে ভকত যদি বিচৰা নাই দেখা নাই বোলে ৰবিতালুকবিলাক দেখিছা বোলে দেখিছ অ ভকত বুলি তেখেতকে সেৱা কৰিবা তুমি গুৰু সেৱা হ'ব দেও সেৱা হ'ব ঈশ্বৰৰ সেৱা হ'ব সব হ'ব একদম ফাইনেল সাটাং কথা কাৰণ গুৰু ভাগি আৰু সি আশ্ৰয় দেৱতঃ দেও ভাগি আৰু সি আশ্ৰয় নামতঃ নাম ভাগি আৰু সি আশ্ৰয় ভক্ততঃ ইহাকেহে বুলি ভক্তি কঢ়িলো সাম্ৰত গুৰুদেউ নাম অমূৰ্তক ভক্তমূৰ্তিমত গুৰুদেউ নামৰ চৰণ বুলি ভকতকে কণ্ট গতিকে ভকত তত্বই যদি সৰ্বতকৈ শ্ৰেষ্ঠ তত্ব হয় ভকত তত্ত্বকে বেদস্ত্ৰুতিয়ে বেদ বুলি কাৰণ কথাটোত গোলমাল লাগে বুলি শংকৰদেৱ মহাপুৰুষে ভাগৱতত অনন্ত কণ্ডলীকৃত হোৱাৰ পিছতো ভকতসকলৰ প্ৰাৰ্থনাত মহাপুৰুষ মাধৱদেৱৰ প্ৰাৰ্থনাত চিৰা মাতৈৰ প্ৰাৰ্থনাত নাৰায়ণ দাস ঠাকুৰৰ প্ৰাৰ্থনাত গোবিন্দ গড়মলিৰ প্ৰাৰ্থনাত বলৰা মাতৈৰ প্ৰাৰ্থনাত অনুৰোধৰ শংকৰদেৱ মহাপুৰুষে পুনৰ বেদস্তুতি লিখিবলগীয়া হ'ল কীৰ্তনত পাইছে হে জয় জয় সুকহৰী আনন্দ প্ৰকাশ সমস্ত জীৱৰ কৰা মায়াৰ কিন হয়নে বাৰু তাৰপিছত কি ক'লে তোমাৰ একে অংশ আমি যত জীৱ যাক আনন্দ ব্ৰহ্মকৰ যিটো জনে ভোজ স্বামী তাৰ মহিমাৰ কি কহিবোৰ আমি হয়নে বাৰু মনুষ্য শৰীৰৰ পাই যিটো নৰগণে নকৰে তোমাৰ যদি শ্ৰৱণ কীৰ্তনে বিফলে জনমতাৰ ভৈল সৰ্বনাশ জীৱন্ততে ভৰা সেইটো মৰা সেইটো ভাতিৰ নিচা হয়নে বাৰু শৰীৰৰ যিটো জন তাহাৰক গোস্বামীটো ভয় নাৰায়ণ হৃদীগত কৰি হৰি সম্প্ৰতি তোমাক সৰু সুপাহ আমি সবে বেদয আপুনি চজিলা চৰা চৰ দেহা যত সমস্ত আশ্চৰ্যভাৱ আশ্চৰ্যভাৱে আচাৰ সমস্তত জীৱে তুমি প্ৰৱেশীলা গাঁৱে গাঁৱে আবে আমি তোমাক ভজো সৰ্বভাৱে তোমাৰ এষে অংক আমি যত জীৱ জাক তোমাৰ মায়ে প্ৰভু বান্ধিলে আমাক দি উপদেশো বজো তোমাৰ চৰণ মায়াৰ বন্ধ ন চিন্ধু শ্ৰৱণ কীৰ্তন প্ৰেমৰ বাবে সুদোলভ তোমাকৰ স্মৰণ যেন তেন মতে কৰো শ্ৰৱণ কীৰ্তন হয়নে ইয়েদশ্ৰুতি গুৰুজনাই নিজ হাতে লিখিলে গৈ অনন্ত কন্দলীয়ে দশমত লিখাৰ পিছতো কাৰণ আছে শুদ্ধ জীৱকেদ বোলে সমুদায় অ সন্ত সাধুজনে আক মানে নিৰ্ম বেদ দত্ত বুলিলে বেদ বুলিলে সাধু সন্ত মহাজন সমস্তকহে বেদ বুলি কোৱা হয় বেদস্তুতিত এইমতে কৈছে কাৰণ তোমাৰ সেই অংশ আমি যতন জীৱন বেদ মানে বিভিন্ন অৰ্থ প্ৰকাশ কৰাৰ পিছতো জ্ঞান অৰ্থ প্ৰকাশ কৰাৰ পিছতো শাস্ত্ৰ অৰ্থ প্ৰকাশ কৰাৰ পিছতো কাৰণ বেদস্থুতিয়ে বেদেক সিদ্ধান্ত কৰিলে শুদ্ধ জীৱবিলাকে সিদ্ধান্ত এটা কৰিলে কি সিদ্ধান্ত কৰিলে শুদ্ধ জীৱসকলে কোনসকল শুদ্ধ জীৱ ভকত জীৱ বোকাবিলত বোকাত ফুলা পদুম ফুলসকলক শংখে গুৰু হয়নে বাৰু চক্ৰদেউ গদা নাম ভক্ত পদ্ম মানে বোকাবিলত থকা বাপ বাপসকলকে কোৱা নাই জানো ভক্ত যদি পদ্ম হয় পদ্ম ক'ত ভোলে বোকাত ভুলে বোকা মানে বোকাবিল বোকাত হয়নে বাৰু বাৰু বৰ ভাল পাইছে চাগে আপোনালোকে বোকাবিল বুলি ক'লে নহয় জানো মোকো ভাল লাগে মোৰ গাঁওখনৰ কথা প্ৰশংসা কৰিলে মোৰ অঞ্চলটোৰ কথা প্ৰশংসা কৰিলে মোৰ আই দেউতাক প্ৰশংসা কৰিলে মোৰো ভাল লাগে হয়নে বাৰু সেইটো ভাল লগাটো ভাল বাৰু যি কি নহওক বোকা মানে বোকা মানে পংক শোক মহমোহা পংকমা যে বোকা অৰ্জুনৰ মগনৰ ভৈলা দেখি যত সুখ মোহ তৃষ্ণা ভয় মদ বাচৰ্য দম্পদ দেশ্য অহংকাৰ গোটেইবিলাক পোক খাই আছে তাৰ নাম বোকা বাপ সেইডোখৰহে বোকা হয় নে বাৰু অ সেইকাৰণে শোক মহমোহা পংকমা পংক মানে বোকা পংকজ পংকজত জাত হয় পদুম সেইকাৰণে পদুম পদ্মত পংকজ পদুমৰ নামত এইবিলাক অৰ্থ গতিকে বেদ হ'ল কি বেদ হ'ল শুদ্ধ জীৱ শুদ্ধ জীৱবিলাকক কেলে বেদ বুলি ক'লে ভাগৱতে কীৰ্তনে মহাপুৰুষে শুদ্ধ জীৱবিলাকে কি কৈছে শৰীৰৰ স্বায় চক্ৰ চিন্ত গোচোৱা মৃত ভয় নাৰায় নাও অৰি দি গত কৰি হৰি সম্প্ৰতে তোমাক অ কৰোভ পাষা আমি সবে বেদযজা এতিয়া শুদ্ধ জীৱবিলাকে আকৌ কি কৰে ছয় চক্ৰ চিন্তা কৰে ছয় চক্ৰ হ'ল মূলাধাৰ স্বাধিষ্ঠান অনাহক মণিপুৰক বিশুদ্ধ আৰু আজ্ঞা আপোনালোকে ভাল কৰিলে বাৰু মোৰ বহুত দিন আলোচনা হোৱা নাই কাৰণে এই অধ্যায়টো মই আজি আৰম্ভণিতে কৈছিলোঁ বেদশ্ৰিটি বৰ টান এতিয়া আপোনাৰ খবৰ বাপ বান্ধৱ সমস্ত আইসকল যেনেকৈ গোট খাইছিল ভাগৱতত অন্য যিকোনো এটা অধ্যায় দিয়া হ'লে আমি যিটো ৰস দিব পাৰিলোঁহেতেন বা আমি ৰসত আচ্ছাদন কৰিলোহেঁতেন নাদুৰিলোঁহেঁতেন এতিয়া মোৰ সাঁতোৰটো ক্ৰমান্বয়ে এতিয়া টান হ'ব একোকে বুজি নাপাওঁ মই কি ক'ম নিজেও বুজি নাপাওঁ গম পাইছেনে বেদস্থুতি সেইটো অধ্যায় এতিয়া মই আপোনালোকক ক'লোঁ বেদস্থুতিত বেদে ছয় স্থানত ঈশ্বৰ ঈশ্বৰ থাকে বুলি কৈছে শৰীৰৰ ছয় চক্ৰিন্ধ যিটো জন তাহাৰক গুচোৱা মৃত্যু ভয় নাৰায়ণ ছয় ঠাই হ'ল মূলাধাৰ স্বাধিষ্ঠান অনাহত মণিপুৰক বিশুদ্ধ আজ্ঞা এই ছয় ঠাইত এনেই নাথাকে ঈশ্বৰ পাহি পাহি পদ্মলৈ থাকে কেনেকুৱা পাহি পাহি পদ্মলৈ থাকে ছয় থানে ছয় চক্ৰ আচয় শৰীৰ তুৰ্জ লিংগ নাভি হৃদ তালো ললাত গুর্জে চাৰি লিংগে ছয় নাভিডশ তল আচয় দ্বাদশ দল পদ্ম হৃদয় কমল কণ্ঠেশ্বই ললা তত দল দোগ শাস্ত্ৰ মতে ছয় চক্ৰই শিশু যোগ শাস্ত্ৰই এইটো সিদ্ধান্ত দিলে মূলাধাৰত চাৰি পাহি পদ্মলৈ স্বাধীনত ছপাহীলৈ নাভি দেশত মণিপুৰকত আঠ পাহি পদ্ম লৈ আৰু দহ দহ পাহি পদ্মলৈ মূলাধাৰ স্বাধিষ্ঠান অনাহকত বাৰপাহি পদ্মলৈ বিশুধত আঠপাহি পদ্মলৈ আৰু আজ্ঞাত দুপাহী পদ্মলৈ বিশুদ্ধত আৰু আজ্ঞাত দুপাহী পদ্মলৈ ভগৱন্তৰ নাম বস্তুৱে মনুষ্য জীৱ সমুদায়ৰ ছয় ঠাইত ৰমন কৰি আছে এইদৰ সিদ্ধান্ত এতিয়া মূলাধাৰ কি বুলি কয় চাৰিপাহী পদ্ম এজন বা হেৰি কৰিছে এয়া হ'ল গূৰ্য আৰু লিংগদেশৰ মাজত স্থানত ভগৱন্তৰ নাম বস্তুৱে ৰামে ৰমেটি ৰামায় ৰামায় এইদৰে ৰমন কৰি আছে ৰাম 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 ৰামকে ছয় থানত আমাৰ চক্ৰাকীৰ্তিৰে পৰমাত্মা বস্তুৱে ছয় ধৰণে ৰমন কৰি আছে তাৰপিছত মূলাধাৰৰ পিছত স্বাধীন লিংগদেশৰ ওপৰলৈ তাৰপিছত নাভি দেশত ইয়াত দহ পাহি পদ্মলৈ ৰাম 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 ইয়াত বাৰ বাৰ পাহি পদ্মলৈ আৰু আঠপাহি পদ্মলৈ দুপাহী পদ্ম লৈ ৰাম ৰাম চলি আছে এই দুপাহী পদ্মটো আপোনালোকে দেখিছে সৰু ল'ৰা ছোৱালী কিছুৱাতি ৰাম ৰাম ৰামৰাম চলি আছে পৰমাত্মা যোগেশৰ অনাদি অনন্ত নিৰ্গুণীয়তাই তেওঁ কিমান ডাঙৰ ৰূপ লৈছে তাকো দশমত ধুনীয়াকৈ দেখুৱাই দিছে কিমান পাৰি কেনেকৈ দেহ মধ্য একথা নয় অতি পিতোপ সুক্ষ্মা তিৰুৱতি সুক্ষ্ম অতি সুক্ষ্মা সুক্ষ্ম দেহৰ মধ্যে এক স্থানো অতি বিতোপন সূক্ষ্মতিৰো অতি সূক্ষ্ম অতি সূক্ষ্ম কীৰ্তি কৃষাগ্ৰ এক কৰ্ণৰে শত অভাগ কৰি তাৰ এক ভাগ পোন শত অভাগ কৰি বিভাগকৰণতে পোনো যিটো সূক্ষ্ম হয় তাতো কৰি সূক্ষ্মই আত্মা মই জানি পানী ছয় প্ৰভুৱে আত্মা নাম লৈ দেহৰ মধ্যে একস্থান অতি বিতোপন দেহবিলাকৰ মাজত এডোখৰ অতি বিতুপন স্থান নিৰূপণ কৰি সূক্ষ্মতিৰো অতি সূক্ষ্ম অতি সূক্ষ্মতম সৰুৰো সৰু অতি সৰু ৰূপ ধাৰণ কৰি উদাহৰণ দিছে কেনেকৈ কেশাগ শতভাগ কৰি চুলীয়া একেইডালক এসভা কৰাবলৈ তাৰ এক ভাগ পোনো শতভাগ কৰি তাৰে ভাগকৈ এসভা কৰক বিভাগ কৰোঁতে পোনো যিটো সূক্ষ্ম হয় ভাগ কৰি যিমান সৰু হয় তাতো কৰি শুভ আত্মা মই জানি বা নিশ্চয় আত্মা মই সিমান সৰু ৰূপ ধাৰণ কৰি মই দেশ ৰাজ্যত নিৰ্বাস কৰি আছো ৰাম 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 কৰি আছো তাৰ ভিতৰত এতিয়া ভকত তত্বক যে শ্ৰেষ্ঠ তত্ব বুলি কোৱা হ'ল জীৱ বেদস্তুতিত জীৱক শুদ্ধ জীৱক কি লৈ বেদ বুলিছে ভকতে সিদ্ধান্ত এটা কৰিলে পিছৰ কোটটোলৈ যাওক তাৰ পিছৰ জনা কোটত কি ক'লে সেইকাৰণে হৃদগত কৰি হৰি সম্ৰতে মৰৈ ভাষাই আমি বে দজাক ভকতসকলে এইবিলাক চিন্তা কৰিব নালাগে ছয় চক্ৰৰ ভিতৰত ছয় চক্ৰ চিন্তন কৰক ক'ৰ পৰা কৰক হৃদীচক্ৰত চিন্তা কৰক হৃদীচক্ৰত কেইপাহী পদ্ম লৈ আছে প্ৰভু ভগৱানে বাৰপাহী পদ্ম লৈ আছে হৃদীচক্ৰৰ আন এটা নাম হ'ল অনাহত পদ্ম অনাহত পদ্মত তাৰমানে ভক্তসকলে সদা সৰ্বদা কি কৰে মহাপুৰুষ শংকৰদেৱ মহাপুৰুষে বাৰে বাৰে লিখিছে কি ভাইমুখে বোলাৰাম হৃদয়ে ধৰা ৰূপ হয়নে এতেকে মুগুটি পাই বা পঢ়িলোঁ স্বৰূপ গতিকে হৃদয় পদ্মত কৃষ্ণ চৰণত প্ৰেমজয়ী দিয়া চান্দা পৰম সুহৃত ৰামকৃষ্ণ নাম কৱচৰ্বলত বান্ধা কেৱল হৃদয়ৰ কথাটো কৈছে হৃদয়ৰ কথাটো কৈছে ঈশ্বৰ নিবাস কৰা ঠাই কৈ কি হৃদয় বৃন্দাবন মানে কি বৃন্দাবন মানে হৃদয়বন বৃন্দাবনে হৃদয় হৃদয়ত ভগৱন্ত বস্তুৱে নিৰ্বাস কৰি থাকে সেইকাৰণে হৃদয়ৰ নাম বৃন্দাবন গতিকে এই হৃদয়ত ভগৱন্তক উপাসা কৰিব লাগে ইয়াত বাৰপাহী পদ্মলৈ প্ৰভু ভগৱন্তই নিৰ্বাস কৰি আছে কেনেকৈ ৰাম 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 এইদৰে নিৰ্বাস কৰি আছে ভক্তসকলে এই তত্বৰ ওচৰলৈ যাবলৈ গৈছে ভক্তসকলক কাৰণ ছয় চক্ৰৰ ভিতৰত শ্ৰেষ্ঠ চক্ৰক স্থান দিছে ভক্তসকলে কাক অনাহত পদ্মক বাৰপাহী পদ্ম বাৰপাহী পদ্মটো কেলৈ দিলে কায় বাক্য মনে জ্ঞান বিজ্ঞান তদংগ হৈছে বা গুৰুদেৱ নাম ভকতৰ ওচৰত কি হয় এবাৰ এবাৰকৈ চাৰি তিনি বাৰ বাৰ এই যে ভালুকৰ যাম ভালুকৰ গাঁতৰ ওচৰত যেন ভক্তসকলে গৈ যে বাৰ দিন বাট চাই আছিলে সেই বাৰ মাধৱদেৱ মহাপুৰুষে যেন নামঘোষাত লিখিছে লয়া হৰি নামক হাতৰ পাঞ্চশূঞীয়া সাজু আপোন সুৰে পলাই বেত কালমায়া বাজো হাতে পাছে কি বাৰ এই বাৰ আৰু এই বাৰ তত্ব হ'ল এই বাৰ দ্বাদশ তত্ত্ব হ'ল কি ভগৱন্ত হৃদয়তে আছে হৃদয় পদ্মত কৃষ্ণচৰণত প্ৰেমজুৰি দিয়া চান্দা পৰম হৰিদ ৰাম কৃষ্ণ নাম কৱচৰ গলত বান্ধা গতিকে বেদে বেদ শব্দটোৱে দহটা অৰ্থ প্ৰকাশ কৰি সদৌৰ শেষত আমাৰ সাধ্যানুসৰি আপোনাক ক'বলৈ নিবেদন কৰা হ'ল বেদ শব্দটোৱে শুদ্ধ জীৱ বুজাইছে শুদ্ধ জীৱবিলাকক কাক কয় শুদ্ধ জীৱ ভক্তসকলক ভকতসকলক সাধুসন্ত মহন্তসকলক উধৱ মধ্য বিদু হনুমান জামবন্ত বিভীষণ আদি ভক্তসকলক কি বোলে বেদ বোলে ভক্তসকলক বেদ বোলে এই বেদেস্তুতি কৰে কাপ হৃদয়ত হৃদয়ত কি থাকে ভগৱন্তৰ চৰণ পদ্ম থাকে বাৰু আমি এতিয়া বেদ আৰম্ভ কৰি বেদস্থুতি আৰম্ভ কৰি বেদস্থুতিৰে আমি অকণমান আগবাঢ়ি যাম জয়গুৰু শংকৰ